হ্যালো নমস্কাৰ, মই ভাস্কৰ। মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' এটা কুৱেশ্যন বহুতে সুধি আছিলে আৰু বিশেষকৈ দুজনমান ব্যক্তিয়ে সুধিছিলে যে এছ আই এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কেনেকৈ চলাব লাগে। চ' আজি আমাৰ টপিকটো হ'ব এছ আই। তো আসাম পুলিচৰ যোনটো চাব ইন্সপেক্টৰ হয়, এছ আই ইউ বি হওক বা এছিষ্টেণ্ট জেইলাৰ হওক, জেইল ৱাৰ্ডেনাৰ হওক, যিকোনো ফৰেষ্টৰ হওক, চ' আসাম পুলিচৰ যোনবিলাক পোষ্ট আছে সেইবিলাক পৰীক্ষাৰ কাৰণে আমি কেনেকৈ পঢ়িব লাগে। তো মই প্ৰথমতে এটা বস্তু ক্লিয়াৰ কৰি থওঁ, মোৰ কোনো এটা মানে এনেকুৱা ইচ্ছা নাছিলে পুলিচত চাকৰি কৰা। আছিলে এটা সময়ত যেতিয়া মোৰ বয়স 23-24 বছৰ আছিলে, তেতিয়া আছিলে, তেতিয়া ইমান ৰিক্ৰুইটমেণ্টবিলাক ওলোৱা নাছিলে আসাম পুলিচৰ আণ্ডাৰত এনেকুৱা ৰেংকৰ এছ আই হওক বা কিবা হওক। ঠিক আছে, এতিয়া ইমানকৈ ওলাইছে পোষ্টবিলাক আৰু আৰু এতিয়া মানে মোৰ সেইটো নাই আৰু, মানে জোচটো মানে নাই পুলিচত যাম, দুবছৰ ট্ৰেইনিং কৰিম। তো সেইকাৰণে মই এবাৰ ক্লিয়াৰ হৈছিলে, যদি যোনটো পি ই টি বা পি এইচ টি টেষ্ট থাকে, মই দুদিন দুবাৰমান দৌৰি চালোঁ। তো মোৰ বডিয়ে সেইটো নোৱাৰিছেগৈ ইমানখিনি দৌৰিবৰ কাৰণে, তো মই নগ'লোঁ। আৰু এইটো মোৰ কোনো প্লেনিং নাছিলে, মই এক্সামটো এনেই দি চাইছিলোঁ কাৰণ বহুতে এক্সামটো ক্লিয়াৰো কৰিছে। তো মই ভাবিছোঁ ময়ো দি চাওঁচোন কেনেকুৱা হয়। এবাৰ মই দিছিলোঁ আৰু সেইবাৰ পেপাৰ লিক হৈছিলে, তাৰপিছত মই দিয়া নাই পৰীক্ষা কেতিয়াও। আৰু মোৰ ঘৰতো বা মোৰ বন্ধুবৰ্গ, মোৰ জুনিয়ৰ বহুতে ক্লিয়াৰ কৰিছে, মই চাইছোঁ মানে এইখননো পেপাৰখননো কেনেকুৱা হয়। তো সেইকাৰণে মই একচুৱেলি গৈছিলোঁ পৰীক্ষা দিবলৈ। আৰু চি চিৰ প্ৰিলিমছৰ কাৰণে প্ৰিপেৰেশ্যন চলিয়ে আছিলে, সেইকাৰণে এতিয়া মানে পৰীক্ষাবিলাক ওলালে ডিউ ডিউ লাগি থাকে আৰু হেবিটটো আগৰ পৰাই আছিলে বাৰু। তো সেইকাৰণে আপোনালোকে সেই হেবিটটো নিজৰ মাজত কাল্টিভেট কৰি ল'ব, যাতে ভালকৈ পঢ়ে আৰু পৰীক্ষা যিয়ে নোলাওক, চব এক্সাম কৰে নকৰে সেইটো পিছৰ কথা, কিন্তু যি ওলাই সেইটো দিয়া হেবিট কৰি লওক। কাৰণ এক্সামবিলাক দি থাকিলে বহুতখিনি কুৱেশ্যন আপোনালোকৰ অট'মেটিকলি মাইণ্ডত ছেট হৈ যায়। ঠিক আছে, তো মোৰ সেইটো হেবিট থাকে, মই বহুত মোৰ এটা নেচাৰ আছে, স্বভাৱ আছে, মই বহুত জিদ্দি হয়। আৰু কোনোবাই যদি পাছ কৰিব পাৰিছে মই কিয় নোৱাৰিম বুলি, তো সেইকাৰণে মই সেইটো নিজৰ মনতে ভাবি লওঁ, সেই বস্তুটো কৰি ল'ব। কাৰণ 306টা পোষ্টত নাম অনা আৰু অকল 17টা পোষ্টত পাছ কৰাটো বহুত হিউজ ডিফাৰেঞ্চ, কাৰণ ইয়াত কাট অফ বহুত কম যায় আৰু ইয়াত কাট অফ বহুত যায়, বহুত যাব 17টা পোষ্টত। তো সেইটো এটা বেলেগ এটা বস্তু হয়। ঠিক আছে, চ' এইখিনি আপোনালোকে বুজি পায়, এইখিনি মই আৰু কি বুজাম। তো আৰু ইয়াত এতিয়া আমি যদি চাওঁ ইয়াত টপিকবিলাক ক'ৰ পৰা আহে, প্ৰথম আমি একদম মই পেপাৰবিলাক বহুত এনালাইচিছ কৰি চাওঁ ক'ৰ পৰা আহে। ইয়াত আমাৰ যদি চাওঁ আমাৰ যোন জি কে, তো জেনেৰেল নলেজৰ হায়েষ্ট ৱেট ইজ দি, তো 70-72 কুৱেশ্যন আমাৰ জি কেৰ পৰা আহে। ঠিক আছে, আৰু নেক্সট যদি চাওঁ আমাৰ এপ্টিটিউড, তো এপ্টিটিউডৰ পৰা, ঠিক আছে, এপ্টিটিউড, চ' এপ্টিটিউডৰ পৰা আহে আপোনালোকৰ ধৰি লওক 20 কুৱেশ্যনছ, 20টা কুৱেশ্যন, তাতে মোৰ ভুল হোৱা নাই। আৰু এফালে ধৰি লওক ইংলিছ, তো ইংলিছটোৰ পৰা আহিব 10টা। ঠিক আছে, চ' এনেকুৱা কম বেছো হ'ব পাৰে, কেতিয়াবা 15টা দিব পাৰে বা ইয়াত কম বেছ হ'ব পাৰে, কিন্তু মই যি দেখিলোঁ হাইষ্ট কুৱেশ্যনছ কভাৰ কৰা হয় জি কে পৰ্চনৰ পৰা। ঠিক আছে, জি কে পৰ্চন হাইষ্ট, তো আমাৰ যদি জি কেটো যদি ভাল, আমি যদি এটা ৰাফ মোটামুটি এটা অংক কৰি লওঁ যে মই 70 ভিতৰত এটলিষ্ট 65টা শুদ্ধ কৰিম। ঠিক আছে, আৰু নিগেটিভ কৰিব ট্ৰাই নকৰোঁ, কাৰণ ইয়াত হাফ মাৰ্ক নিগেটিভ থাকে, তো হাফ মাৰ্ক নিগেটিভটো বহুত এটা ডাঙৰ বস্তু হয়, তো ডাঙৰ বস্তু হয়, তো হাফ মাৰ্কটো নিগেটিভ বহুত ডাঙৰ বস্তু, কাৰণ নিগেটিভ কেতিয়াও নকৰিব। মই সেইটো কৰা নাই, ঠিক আছে, মই যোনখিনি জানো সেইখিনি কৰিছিলোঁ, এৰাউণ্ড মোৰ ভাগৰ 66 কুৱেশ্যন মই শুদ্ধ কৰি আহিছিলোঁ তো এইবাৰ। ঠিক আছে, 66 কুৱেশ্যন মোৰ শুদ্ধ হৈছিলে। ঠিক আছে, আৰু বাকী 66 আৰু বাকীবিলাক মিলাই মেথছবিলাক বহুত ইজিয়ে আহে, তো প্ৰায় মোৰ 80-85 ভিতৰত মোৰ শুদ্ধ হৈছিলে। তো সেইকাৰণে মোৰ নাম আহিছিলে 80-85 মাৰ্কছ, মই এবাৰ স্কোৰ কৰোঁ, যদি ৰিজাল্ট যদি মাৰ্কছ যদি আপোনালোকে গম পাব, মই ইমানখিনি ভিতৰত মই পাম বুলি মোৰ মানে গেৰাণ্টি। ঠিক আছে, তো সেইখিনি মোৰ মাৰ্কছ আছিলে। তো আৰু এফালে যদি আপোনালোকে প্লাছ মাইনাছ যদি কৰি পেলাই 20টাৰ ভিতৰত যদি আপোনালোকে 15টাও শুদ্ধ কৰে, আৰু ইংলিছত ধৰি লওক আপোনালোকে একদম নোৱাৰে, মিনিমাম 5টা শুদ্ধ কৰে, তেতিয়াও আপোনালোকক যদি আপোনালোকে চাই ধুনীয়াকৈ 85 মাৰ্কছ ওলাই আছে। ঠিক আছে, তো সেইটো কেলকুলেশ্যন আপোনালোকৰ 85 ইজ এ গুড স্ক'ৰ। ঠিক আছে, আৰু ইয়াত যদি এতিয়া মই জি কে পৰ্চন চাওঁ, জি কে আসামৰ ৰিলেটেড বস্তু আছে, কিন্তু ইয়াত এটা মই বস্তু লক্ষ্য কৰিলোঁ, আসাম আহে ৱৰ্ল্ডৰ জিঅ'গ্ৰাফিৰ পৰা এটা দুটা কুৱেশ্যন আহিছিলে, ৱৰ্ল্ড ৰিলেটেড কৈছে, ৱৰ্ল্ড হিষ্ট্ৰী পাইছিলে, ফ্ৰেন্স চিভিলাইজেশ্যনৰ এটা যোনটো ফেটাৰ্নিটি সেইটো আছিলে, ইকুৱেলিটি এনেকুৱা ধৰণৰ বস্তু, সেইটো শ্লোগান ক'ৰ আছিলে কোনটো, সেইটো এনেকুৱা ধৰণৰ বস্তুবিলাক আহিছিলে, সেইবিলাক একদম সৰু সুৰা বস্তু হয়। সেইকাৰণে সেই সৰু সুৰা বস্তুবিলাক আপোনালোকে এভইড কৰিব পাৰে, কিন্তু সেই বস্তুটো কেতিয়া কভাৰ হ'ব, কাৰণ চাওক নৰ্মেল বস্তুবিলাক চবেই পঢ়ে, নৰ্মেল বস্তুবিলাক চবেই পঢ়ে। ঠিক আছে,
কিন্তু আপুনি যদি নৰ্মেল মানুহতকৈ ওপৰলৈ যাব হয় আপোনালোকে ডেপ্থত পঢ়িবই লাগিব, কাৰণ এই ফেটাৰ্নিটি ইকুৱেলিটি এইখিনি কথা বেলেগে নাজানিব পাৰে, কিন্তু আপুনি যদি ডেপ্থত পঢ়িছে তেতিয়া জানিব, ঠিক আছে, তেতিয়া আপোনালোকে জানিব। আৰু কিছুমান বস্তু কি হয়, তাৰপিছত আৰু কি কি কুৱেশ্যন আহিছিলে, আৰু আপোনালোকৰ আহিছিলে যে ফুলৰগুৰি ধাবা, তো ফুলৰগুৰি ধাবা, ফুলৰগুৰি ধাবা, ঠিক আছে, ফুলৰগুৰি ধাবাৰ কথা আহিছিলে, এইটো কোনখন ৰিভাৰৰ কাষত হৈছিলে, তো আমি জানো 1861 হৈছিলে, হয়নে, পিজেন ৰিভল্ট আছিলে এইটো এটা, এইটোও জানো কি আমি, এইটো ইয়াত লেফটেনেণ্টজন ছিংগাৰ আছিলে, তো ছিংগাৰক মানুহবিলাকে পিজেনবিলাক মৰিয়া মৰিয়া মাৰিছিলে, হয়নে, নগাঁৱত হৈছিলে এই ঘটনাটো, এইখিনি বস্তু নৰ্মেল বস্তু, ঠিক আছে, এইখিনি নৰ্মেল বস্তু, এইখিনি চবেই জানে। কিন্তু এইবাৰ কুৱেশ্যনটো কি সুধিলে যে কোনখন নদী কিনাৰত হৈছিলে, এতিয়া এইটো মনে, কোনখন ৰিভাৰ কাষত এই গোটেই ইঞ্চিডেণ্টটো হৈছিলে, তো সেই কুৱেশ্যনটোত মানুহ ফঁচি গৈছিলে, ঠিক আছে। তো তেনেকুৱা ধৰণৰ এবাৰ এটা এটা কুৱেশ্যন আছে। আৰু জোনবিল মেলা, জোনবিল মেলাৰ কথা আহিছিলে এটা, জোনবিল মেলা, হয়নে, জোনবিল মেলা আমি গম পাওঁ এইটো ক'ত হয়, মৰিগাঁৱত হয়, হয়নে, জোনবিল মেলা মৰিগাঁৱত হয়, আৰু এইটোও জানো তাৰমানে এইটো তিৱা কমিউনিটিবিলাকে পাতে। কিন্তু এবাৰ এইটো সুধিলে যে কোন ৰজাই জোনবিল মেলা প্ৰিচাইড কৰিছিলে প্ৰথম যেতিয়া ষ্টাৰ্টিং হৈছিলে, তো সেইখিনি বস্তু আপোনালোকে জানিবৰ কাৰণে ডেপ্থত পঢ়িবই লাগিব, কাৰণ নৰ্মেল আমাৰ ইয়ানডাবু সন্ধি কেতিয়া হৈছিলে, হয়নে, শৰাইঘাট যুদ্ধ কেতিয়া হৈছিলে, এইবিলাক আজিকালি ইউটিউব খুচৰিলে মানুহে যদি MCQ ভিডিঅ' চাই যায় তেতিয়া হয়, কিন্তু সেই পাৰ্টিকুলাৰ ল'ৰাজন বা ছোৱালীজনীক বিট কৰিব হ'লে আপোনালোকে ডিটেইলছত পঢ়িব লাগিব। সেইকাৰণে মই সদায় ডিটেইলছত পঢ়িব পঢ়াটো বিশ্বাস কৰোঁ, MCQ কৰক বা শ্বৰ্টকাট নিবিচাৰিব লাইফত, শ্বৰ্টকাট যোনে বিচাৰিব সি কেতিয়াও এনেকুৱা ধৰণৰ এক্সামত ক্লিয়াৰ নহ'ব, আপোনালোকে সেইটো মনত ৰাখিব। এতিয়া মই তাৰে উদাহৰণ হিচাপে কুৱেশ্যনটো দেখাম, মই এবাৰ যোনটো আমাৰ আহিছিলে যে ফুলৰগুৰি ধাবা কোনখন ৰিভাৰ কাষত হৈছিলে, তো এইখন মোৰ চৈলেন বৈশ্য, এখন খুব মানে যদি কোনোবাই যদি কম সময়ৰ ভিতৰত এটা অভাৰঅল নলেজ ল'ব বিচাৰে অসম জিকেৰ ওপৰত, এইখন মই ৰিকমেণ্ড কৰিম, এখন ভাল কিতাপে হয়। আৰু বহুতে আছাম ইয়েৰ বুক পঢ়িব কয়, আছাম ইয়েৰ বুক যদি APSC প্ৰস্পেক্টৰ চাওঁ তেতিয়াহ'লে আপোনালোকে পঢ়িব পাৰে যোনখন চান্তনী কৌশিক, কাৰণ সেইখনত পেৰেগ্ৰাফ ৱাইজ আছে আৰু পেৰেগ্ৰাফ ৱাইজ বস্তুবিলাক বহুতে পঢ়ি বৰিঙো ফিল কৰে। মই এইবিলাক মনাই পাওঁ, মই ভালে পাওঁ, যিমানে হেৰি হওক নহওক, তো চবৰে হেৰিটো বেলেগ হয়, তো সেইকাৰণে মই কৈছোঁ কোনোবাই যদি কম টাইমৰ ভিতৰত প্ৰিপেৰেশ্যন কৰিব বিচাৰে তেতিয়াহ'লে এইখন ল'ব পাৰে। তো ইয়াৰ পৰা বহুতখিনি কুৱেশ্যন আহে, যদি কোনোবাই APSCও দিছিলে, তো APSCত দেখিছে এটা কুৱেশ্যন আহিছিলে যে আমাৰ ক্ৰনলজিকেলি মানে সুধ মানে এৰেঞ্জ কৰিব দিছিলে যে কোনটো বস্তু ক'ত হৈছিলে এইটো, তো এই কুৱেশ্যনটো ইয়াৰ পৰা আহিছে, আপোনালোকে দেখিছে, মই আপোনালোকক দেখাই দিছোঁ। তো আমাৰ এটা কুৱেশ্যন হৈছে যে ৰঙিয়া আপ্ৰাইচিং, পথৰুঘাট, হয়নে, আৰু ফুলগুৰি, তিনিটা দি দিছে, কোনটো আগত হৈছিলে কোনটো পিছত হৈছিলে এনেকৈ এৰেঞ্জ কৰিব, তো এই কুৱেশ্যনটো ইয়াৰ পৰাই আহিছিলে। কিন্তু ইয়াত যদি আমি যদি চাওঁ কিতাপখনত যদি চাওঁ, ইয়াত ইনফৰ্মেশ্যনটো এতিয়া কি হৈ আছে, আধা আধৰা হৈ আছে, আপোনালোকে চাওঁ, ঠিক আছে, ইয়াত ইনফৰ্মেশ্যনটো এতিয়া আধা আধৰা হৈ আছে, ঠিক আছে, ইয়াত ফুলগুৰি কেতিয়া হৈছিলে কি নাই হোৱা লেফটেনেণ্ট ছিংগাৰৰ কথা আছে, চব আছে, কিন্তু ইয়াত এটা বস্তু মিছ হৈ আছে, কি মিছ হৈ আছে, যে ইয়াত কোনখন ৰিভাৰ কাষত আছিলে এই বস্তুটো ইয়াত নাই, ঠিক আছে। এতিয়া এই নথকা ইনফৰ্মেশ্যনবিলাক আপোনালোকে ক'ব পাৰিছোঁ, সেইকাৰণে দুখন বুক কম্পেয়াৰ কৰি সদায় পঢ়িব লাগে, মোৰ ষ্ট্ৰেটেজি সেইটো হয়। তো মই তাৰ কাৰণে কি কৰোঁ, মই চবকে ৰিকমেণ্ড কৰিম, তো এইখন হৈছে বিশ্বজিৎ দত্তৰ যোনখন জেনেৰেল ষ্টাডি কিতাপ, তো এইখন আপোনালোকে লৈ ল'ব পাৰে, ৰাজকুমাৰ দাস আৰু বিশ্বজিৎ দত্ত, তো এইখন কিতাপৰ লৈ ল'ব পাৰে, আছাম চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন বুলি জেনেৰেল, এইখন অনলাইনত পাই যাব 800 টকা লয়। তো ইয়াত আপোনালোকে যদি মই আপোনালোকক দেখাই দিওঁ বস্তুটো, তেতিয়া ক্লিয়াৰ বুজি পাব বস্তুবিলাক কেনেকৈ কি হয়, ঠিক আছে। তো ৰ'ব, কিতাপখন বহুত ডাঙৰ হয়, বস্তুবিলাক উলিয়াবলৈ অলপ প্ৰব্লেম হৈ যায়, ৰ'ব, ঠিক আছে, ইয়াত এইটো ইয়াত যদি চাওক আপোনালোকে মন কৰে, তো ইয়াত আপোনালোকে চাওক, এইটো ফুলৰগুৰি ধাবাৰ কথা আছে ইয়াত, তো ফুলৰগুৰি ধাবাৰ কথা আছে, আৰু ইয়াত দেখিছে আপোনালোকে কি হাইলাইট যদি কৰি থোৱা আছে, আপোনালোকে দেখিছে ইয়াত হাইলাইট কৰি থোৱা আছে, তো এইটো ইয়াত দেখিছে যে ছিংগাৰ ডাইড অন স্পট এণ্ড হিজ বডি থ্ৰোন এৱে টু কলং ৰিভাৰ, এতিয়া কলং ৰিভাৰ কাষত এই ঘটনাটো হৈছিলে, তো ইনডাইৰেক্টলি ইয়াত ইনফৰ্মেশ্যনটো আছে। চ' সেইকাৰণে আপোনালোকে সদায় দুখন কিতাপ ল'ব, আৰু দুখন কিতাপ লৈ পেলাই নথকা ইনফৰ্মেশ্যনটো প্ৰথম এখন পঢ়ি ল'ব, ঠিক আছে, ইয়াতো টপিকটো উলিয়াই ল'ব, চাপ'জ ফুলৰগুৰি ধাবাৰ কথা পঢ়িলে, চ' ফুলৰগুৰি ধাবাটো ইয়াৰ পৰা প্ৰথমতে পঢ়ি ল'ব এইখনৰ পৰা, তাৰ নেক্সট এইখন কিতাপ মিলি ল'ব, তাৰপিছত সেই টপিকটো ছেম উলিয়াই পেলাই ইয়াৰ পৰা পঢ়ি ল'ব, তেতিয়া আপোনালোকৰ ইয়াত নথকা যোনবিলাক চৈলেন বৈশ্যত নাই, তো সেইখিনি বস্তু আপোনালোকৰ এইখনৰ পৰা ডাটাবিলাক কভাৰ হৈ যাব, ঠিক আছে, এইটো মনত ৰাখি ল'ব, তো এইটো টেকনিক আপোনালোকে ইউজ কৰিব পাৰে, ঠিক আছে। মই এতিয়া ৰিকমেণ্ড কৰিম এইখন,
এখন রাজকুমার দাসৰ বিশ্বজিত আৰু শৈলেন বৈশ্য এই দুখন পঢ়িলে হ'ব। আৰু আসাম ইয়াৰ বুক যদি আপোনালোকে ভাবে এইখন মোক লাগে তেতিয়াহ'লে মই এখন নতুন এইখন আপোনালোকে দেখিছে নে নাই নাজানো, এইখন মই আসাম ইয়াৰ বুক বেছি ভাল পাওঁ এইখনতকৈ, কাৰণ ইয়াত বেছি ইনফৰ্মেশ্যন আছে। শাকিৰ আলমৰ যোনখন আসাম ইয়াৰ বুক এইখনত বেছি ইনফৰ্মেশ্যন আছে। তো মই এটা বস্তু আপোনাক দেখাম, জোনবিল মেলাৰ লগত যোনটো কুৱেশ্যন আহিছিলে, চ' জোনবিল মেলা কুৱেশ্যনটো ইয়াৰ পৰাই কভাৰ হৈছিলে, ঠিক আছে। তো জোনবিল মেলা ইয়াত মানে আপোনালোকে মেইনছৰ পাৰ্সপেক্টিভ পাব চবে, মেইনছৰ কাৰণে এখন খুব ভাল কিতাপ, আপোনালোকে দেখিছে কিমান ইনফৰ্মেশ্যন ইয়াত আছে। কিন্তু হয়তো আসাম ইয়াৰ বুক যোনখন চন্দ্ৰনু কৌশিক সেইখনত ইমান ইনফৰ্মেশ্যন নাথাকে। তো ইয়াত দেখিছে গোভা কিঙে কি কৰে, প্ৰিচাইড কৰে জোনবিল মেলা, ঠিক আছে। জোনবিল মেলাৰ কথা ইয়াত ধুনীয়াকৈ গোটেই বস্তুখিনি আছে, ঠিক আছে। তো সেইকাৰণে যদি কোনোবাই আসাম ইয়াৰ বুক ল'ম বুলি ভাবিছে তেতিয়াহ'লে এইখন আপোনালোকে ল'ব পাৰে। এতিয়া মোৰ নেক্সট কুৱেশ্যনটো মই ক'ম যে এতিয়া ইণ্ডিয়াৰ কাৰণে কি কৰিব, ইণ্ডিয়াৰ কাৰণে কি কৰিব, গোটেইখিনি চাব, গোটেইখিনি আপোনালোকক এখন কিতাপে মই চাজেষ্ট কৰিম আপোনালোকে যদি চায়। এইখন হ'ল মোৰ লুচেন্স, এইখন 2016 চনৰে হয়, লুচেন্স জিকে, ঠিক আছে, লুচেন্স জিকে। তো লুচেন্স জিকে এখন, তো এতিয়া ভাবিব লুচেন্স জিকেখন মই ইমান কিয় মই ইমান প্ৰমোট কৰি আছোঁ, কাৰণ আপোনালোকে যদি চায় তো ইয়াত এখন লুচেন্স জিকে, মোৰ লুচেন্স জিকে কেইবাখনো আছে, ঠিক আছে, 3খন জিকে, গোটেইকেইটা বেলেগ বেলেগ এডিশ্যন হয়। আৰু কিবা যদি ইনফৰ্মেশ্যন নতুনকৈ এড হৈ যায় তেতিয়াহ'লে মই লগে লগে নতুন এডিশ্যনটো কিনি লওঁ, ঠিক আছে। চ' লুচেন্স জিকেখন মেইন হয়, ঠিক আছে। লুচেন্স জিকে আপোনালোকক এটা বস্তু দেখাম, এবাৰ এটা ইয়াৰ পৰা কুৱেশ্যন আহিছিলে, তো আপোনালোকে লুচেন্স জিকেখন যদি ভালকৈ A to Z পঢ়ে, বেলেগ মই একো ৰিকমেণ্ড নকৰোঁ ইণ্ডিয়াৰ কাৰণে, ষ্টেটিক পৰ্চনৰ কাৰণে বিশেষকৈ, আৰু SI এক্সামত ষ্টেটিক কুৱেশ্যনে সোধে, ঠিক আছে। তো মই ইয়াত এটা জাষ্ট এটা হেৰি দেখাব বিচাৰিছোঁ আপোনালোকক, এইখন কিমান ইম্পৰ্টেণ্ট হয়, ঠিক আছে। এবাৰ এটা কুৱেশ্যন আহিছিলে যে আমাৰ কোনটো ৰংলি মেটছ হৈ আছে, যদি কোনোবাই এক্সাম দিছিলে এটা দেখিছিলে চাগে, যো কোনখন ৰিভাৰ ৰংলি মেটছ হৈছিলে। ইয়াত আপোনালোকে চাওক, যো বিতাস্তা, জেলাম, ঋগবেদিক নে বা মডাৰ্ণ নাম দি দিছিলে, ভুলকৈ দুটা এটা অপশ্যন আছিলে। তো সেইটো কুৱেশ্যনটো আহিছিলে যে আছিকিনি, চেনা, বিপাস, বিয়াছ, চ' বিতাস্তা, বিতাস্তাটো জেলাম হয়, ইয়াত দিছিলে বিতাস্তাটো চেনা বুলি দিয়া আছিলে কুৱেশ্যনত SI এক্সামত। তো এইখন কিতাপ খুব ইম্পৰ্টেণ্ট হয়, এইখন কিতাপ আপোনালোকে ভালদৰে A to Z পঢ়িলে বেলেগ একো নহয়, বেলেগ মানে ইনফেক্ট প্ৰিলিমছৰ কাৰণেও হৈ যায় এইখন কিতাপৰ, যদি আপোনালোকে প্ৰিলিমছ পইণ্ট অফ ভিউ বা যদি চায়। তো মোৰ চাজেশ্যন এইখনেই হ'ব, বেলেগ আৰু কিতাপ আৰিয়ান চাৰিয়ান মানুহৰ পাণ্ডে কিবা কিবি থাকিব নালাগে, সেইবিলাক এইখনে চাওক। এইখন মই কৈছোঁ এইখন চব হয়, এইখন বাইবেল, গীতা, ভাগৱত, কোৰাণ, এভৰিথিং। তো ইউ কেন গ' থ্ৰু দিছ বুক, ইয়াত গোটেইখিনি হৈ যাব কভাৰ। ইভেন PV সিন্ধু কেতিয়া অলিম্পিক মেডেল জিকিছিলে, চিলভাৰ মেডেল, এইবিলাক গোটেই বস্তু ইয়াৰ পৰাই দিছে, এইখনেই হয়। তো এইখানে এইকেইখন কিতাপ যদি আপোনালোকে ভালকৈ ক্লিয়াৰলি পঢ়ে, তো আপোনালোকে SI কি বেলেগ বেলেগ ঢেৰ যিমান আসাম গভৰ্মেণ্টৰ এক্সাম আছে বহুত ক্লিয়াৰ, কাৰণ SIখন মই পেপাৰখন বহুত ইজি পালোঁ, মানে বহুত ইজি, ইমান এটা এনেকুৱা এটা ভাল পষ্টৰ কাৰণে ইমান ইজি পেপাৰ কটাটো মই মানে পচন্দ কৰা নাই, মানে ইমান ইজি কৰিব নালাগে একচুৱেলি, এইবিলাক নৰ্মেল ইনফৰ্মেশ্যন চবেই জানে। চ' মই সদায় মই ভাবোঁ অলপমান কুৱেশ্যন লেভেলবিলাক হাৰ্ড থাকিব লাগে, যেনেকৈ এবাৰ APSC হ'ল, যাতে কুৱেশ্যন মানে ল'ৰা ছোৱালীক এইটো ফিল কৰে যে বহুত পঢ়িব লাগিব, তেতিয়া ল'ৰা ছোৱালীবিলাক আগুৱাই যায়, ঠিক আছে। তো এইখিনি মোৰ ৰিকমেণ্ডেড কিতাপ আছিলে আসাম আৰু হেৰিয়ৰ কাৰণে। তো মই কি ক'লোঁ, লুচেন্টখন পঢ়িব লাগিব ফৰ ইণ্ডিয়ান ৱৰ্ল, ঠিক আছে লুচেন্টখন পঢ়িব লাগিব, আৰু আসামৰ কাৰণে মই ক'লোঁ কোনোবাই যদি ডেফটত পঢ়িব বিচাৰে তো তেতিয়াহ'লে মই শৈলেন বৈশ্যখন ৰিকমেণ্ড কৰিছোঁ। শৈলেন বৈশ্য লগতে আৰু এখন লাগিব, দুখন কিতাপ লাগিবই, সেইখন হয়তো বিশ্বজিৎ দত্তখন লৈ ল'ব লাগিব, ঠিক আছে। বিশ্বজিৎ দত্ত যোনখন আসাম জেনেৰেল ষ্টাডিজ আছে, এই দুখন কিতাপ আপোনালোকে লৈ ল'ব, আৰু যদি আসাম ইয়াৰ বুক পঢ়োঁ বুলি ভাবে সেইখনো পঢ়িব পাৰে ডেফ্ট, আৰু যদি অসমৰ বিষয়ে, কাৰণ বহুত কুৱেশ্যন আহে ইনডাইৰেক্টলি। তো মই শাকিৰ আলমৰ যোনখন ইয়াৰ বুক আছে সেইখন ল'বলৈ আপোনালোকক চাজেষ্ট কৰিম, ঠিক আছে। আৰু ৰেষ্ট মোৰ এতিয়া আহিলে যোনটো জিক হেৰি ইংলিছ, তো ইংলিছৰ কাৰণে মোৰ কোনো পাৰ্টিকুলাৰ ষ্ট্ৰেটেজি নাথাকে, মই ইংলিছ পৰ্চনটো কেতিয়াও নোচোৱাকৈ যাওঁ, যিয়ে এক্সাম হওক মই ইংলিছ পৰ্চনৰ কাৰণে কেতিয়াও প্ৰিপেৰেশ্যন নচলাওঁ, কাৰণ বহুত পঢ়িলোঁ ইংলিছ পৰ্চন, মানে স্কুলৰ দিনৰ পৰা ধৰি মেথ কেট এইবিলাকৰ কাৰণে বহুত পঢ়িলোঁ, সেইকাৰণে মই এই পৰ্চনটো এতিয়া মই কেতিয়াও পৰীক্ষাৰ কাৰণে নাচাওঁ, কাৰণ আৰু পঢ়ি যোৱা বস্তু ইয়াৰ পৰা কেতিয়াও নাহেও। তো সেইটোত আপোনালোকে প্ৰেজেন্স অফ মাইণ্ড লগাবই লাগিব, আপোনালোকে যদি ভাবে মোৰ ইংলিছ ভাল নহয়, কাৰণ চবৰে সেইটো নহ'ব পাৰে মোৰ নিচিনা,
মানে মোৰ মই যেনেকৈ পোৰ্টছ কৰোঁ মানে আপোনালোকে হয় ইয়াৰ কাৰণে আপোনালোকে লুচেণ্টৰ এখন জেনেৰেল ইংলিছ আছে আৰু এখন এছ পি বাক্সি বুলি আছে সেইখন ল'ব পাৰে আৰু মহেন্দ্ৰ গুৰু যোনটো ইউটিউব চেনেল আছে চ' মহেন্দ্ৰ গুৰু তাত ইংলিছৰ সেইটো চাব নাইবা একদম বেচিক বুলি এটা আছে একদম বেচিক ইয়াত অকল ইংলিছৰ কথাই কয় একদম বেচিক তো এই এই বস্তু এই চেনেলকেইটা দুটা আপোনালোকে ফ'ল' কৰিব পাৰে যদি কিতাপ পঢ়ি বেয়া পায় ঠিক আছে আৰু কোৱান্স কোৱান্সত মই কি কওঁ যোনটো পি ভি এছ চিৰ কুৱেশ্যন পেপাৰ থাকে পি ৱাই কিউ তো ইয়াৰ উলিয়াই লওঁ ইয়াৰ টপিককেইটা উলিয়াই পেলাই ৰিপিটেড কুৱেশ্যন আৰু কোৱান্সতো দেখিছোঁ কোৱান্সত ৰিজনিং সোমাই থাকে তো সেইবিলাক ৰিজনিঙত বেলেগকে প্ৰিপেৰেশ্যন কৰিব নালাগে সেই তাতে মাথা খটাব লাগে এক্সামিনেশ্যন হলত আৰু কিছুমান বস্তু অপশ্যনৰ পৰাও উলিয়াব পাৰে কাৰণ আমাৰ চকুৰ আগত চাৰিটা আনচাৰ থাকে ঠিক আছে চাৰিটা আনচাৰ থাকে ইয়াৰ ভিতৰত কোনটো ভুল সেইটো কেতিয়াবা আমি লজিকেল থিংকিং কৰিও আমি অপশ্যনবিলাক এলিমিনেট কৰি কৰি আনচাৰ উলিয়াব পাওঁ ঠিক আছে তো পি ৱাই কিউবিলাক উলিয়াই ইয়াত চাপ'জ ধৰি লওক মই দেখিলোঁ যে কি আমাৰ এছাইড এভাৰেজৰ কুৱেশ্যন সুধি আছে চ' এভাৰেজৰ লগত যিমানখিনি ফৰ্মুলা আছে যিমানখিনি ফৰ্মুলা আমাক লাগে অংকটো উলিয়াব সেইখিনি গোটেইখিনি মই চাই যায় এক্সামৰ দুদিনমানৰ আগত ঠিক আছে তো এনেকৈ মই মোৰ এপ্ৰ'চটো এনেকুৱা হয় তো এনেকৈ মই কাম বস্তুবিলাক কৰোঁ চ' অভাৰঅল এইটো ষ্ট্ৰেটেজি যদি ফ'ল' কৰে আপোনালোকৰ অকল আছাম পুলিচৰ এছ আই বুলি নহয় আপোনালোকে তেতিয়া নিজে ফিল কৰিব যে ভাস্কৰ দাই এনেকৈ কৈছিলে আজি পৰীক্ষাটো দি ভাল লাগিছে যেতিয়া পঢ়ি পেলাই যাব পৰীক্ষাটো দি ওলাই আহিব তেতিয়া মনটো বহুত ভাল লাগে যেতিয়া আকৌ কনফিডেঞ্চ লেভেল চাওক মই কাৰণ মই পৰীক্ষাটো দিলে আছে মই সেইটো গম পাওঁ যে মোৰ ক্লিয়াৰ হ'ব নহয় ঠিক আছে চ' ইয়াত এছ আইত এইবাৰ প্ৰায় 40,000 ল'ৰা ছোৱালীয়ে ফৰ্ম ফিল আপ কৰিছিলে কিন্তু 40,000ৰ ভিতৰত অকল পোষ্ট কিমান আছে 17টা যদি ইনটু কৰিটো আমাৰ প্ৰায় 75 ল'ৰা ছোৱালী পাছ কৰিছে অকল 1:5 চ' 75টাৰ ভিতৰত নাম আনি আহিবলৈ আপোনালোকে কাট অফ আপোনাৰ মাৰ্কছ বহুত গৈছে একচুৱেলি ঠিক আছে 85 ধৰি লওক 82-85 এনেকুৱা যদি ভিতৰত আছে যদি জেনেৰেল কেটেগৰী হয় তো এইটো এইটো ৰেঞ্জত যদি কোনোবা আছে জেনেৰেলতো তেতিয়া সিহঁতক ক্লিয়াৰ হৈছে কাৰণ মানুহৰ এটা স্বভাৱ কি থাকে নেগেটিভ মাৰ্ক থাকিলে আৰু দুটামান কৈ থৈ যাওঁ এই স্বভাৱটো থাকে মানুহৰ মই জানো আৰু সেইটো যিহেতু ইয়াত বহুতে পৰীক্ষা দিব নোৱাৰে কাৰণ এজৰ কথা আহি পৰে সেইকাৰণে ইয়ংষ্টাৰবিলাকে এইবিলাক পৰীক্ষা দিয়ে ইয়ংষ্টাৰবিলাকে এইটো ভুল কৰে ঠিক আছে তো আপোনালোকক কৈ দিওঁ আপোনালোকে নেগেটিভ মাৰ্কিং থাকিলে সদায় সাৱধান যোনখিনি জানে সেইখিনিতে কৰি থৈ আহিব ঠিক আছে তো আজি ভিডিঅ'টোত ইমানখিনি আছিলে মই এছ আই কাৰণে কেনেকৈ কি কৰিব লাগে মই আপোনালোকক দেখাই দিলোঁ ডিটেইলছত কেনেকৈ পঢ়িব লাগে এটাই ক'ম লাষ্টত ডেফটত পঢ়ক শ্বৰ্টকাট দিম হিচাপে লাইফত তেতিয়াহে সদায় আগুৱাই যাব লাগিলে পোষ্ট এটাই থাকক লাগিলে পোষ্ট 300-600 থাকক 1,000 থাকক তেতিয়াহে আপোনালোকৰ এক্সাম আপোনালোকে দিবলৈও ভয় নকৰে কমপ্লিট কৰিবলৈও ভয় নকৰে কাৰণ আপোনালোকে ফুল্লি প্ৰিপেয়াৰ্ড আৰু যদি যেতিয়া মানুহ ফুল্লি প্ৰিপেয়াৰ্ড হয় তেতিয়াহ'লে পোষ্টৰ কথা মাইণ্ড নকৰি ধুনীয়াকৈ এক্সামবিলাক দি যায় আৰু কাট অফৰ কথা কেতিয়াও নাভাবিব মোৰ কাট অফ ইমান গ'লে পাছ কৰিম মই কেতিয়াও কাট অফ এনালাইচিছ নকৰোঁ কাট অফ নেচাওঁ ঠিক আছে কাৰণ এক্সাম দিয়ালৈকে এইটো ফিল আহিব লাগিব যে মই এক্সামটো ভাল হৈছে মই ওলাই যাম এই ফিলটো যেতিয়া আহিব সেই ধৰণৰ আপোনালোকে লাইফত সকলোবিলাক এক্সাম ক্ৰেক কৰিবলৈ সক্ষম হ'ব তো তাকে কৈ মই ভিডিঅ'টো এণ্ড কৰিছোঁ ধন্যবাদ জয় অসম।